মাজনী তোক যে মই সোনকালে আহিব দিছিলোঁ, দেৰি কৰিলি কিয়? মা চব এইফালে আছোঁ। ব কি হ'ল তোৰ? সকলো মানুহ বেয়া নহয় ন মা? অঁ নহয়তো, সেই ভাল মানুহবোৰেইতো আজিও আমাৰ সমাজখনৰ অস্তিত্ব জীয়াই ৰাখিছে। দয়াকৈ কথা সুধিলি কিয়? ঘৰলৈ আহি থাকোঁতে ৰাস্তাত ল'ৰা এজনে মোক হাতত ধৰিছিল, তাৰ পাছত দিলোঁ নহয় তাকো মুখতে এগুচা। কি? অঁ মা, তাৰপাছত কি হ'ল? বন্ধু, মোৰ গাৰ্লফ্ৰেণ্ডজনীয়ে বুজিছানে এপিত ফটো এখন দিছে, তাকে ল'ৰাবোৰে বৰ বেয়া বেয়াকৈ কমেণ্ট কৰিব ধৰিছে। অ' হয় নেকি? এতিয়া ছোৱালীজন ঘূৰিছে, মই কি কৰোঁ? আৰে বন্ধু শুন, যদি কোনোবা ছোৱালীয়ে এপিত ফটো আপলোড দিয়ে আৰু কোনোবাই যদি বেয়াকৈ কমেণ্ট কৰে, তাৰ সঠিকভাৱে যদি উত্তৰ দিব নোৱাৰে, তাতকৈ আপলোড নকৰাই ভাল নেকি বন্ধু? বন্ধু তই ঠিক কথা কৈছা। কি নহলে কি মই মিছা কৈ থকা বুলি ভাবিছ নেকি? পিছে তই সেই ল'ৰাকেইজনৰ পৰা কেনেকৈ সাৰি আহিলি? কেনেকৈ সাৰি আহিলো শুন। প্লিজ প্লিজ মোক বচাওক, ইহঁতে ইহঁতে মোক মাৰি পেলাব, প্লিজ মোক বচাওক। তাকে বুলি কৈছো নহয়, এ বাপি লাগাইছে আপে আমাৰ লগত লাগেছা ছোৱালী দেখি তাৰ জোচ। ৰাম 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 ৰাম, তইনো কিয় নলগা জেঙত লাগিব লাগি গৈ? মইনো ক'ত নলগা জেঙত লাগিলোঁ গৈ? সিহে আহি মোৰ হাতত ধৰিছিল, মই কিবা চাই থাকিম নেকি? ঐ সিহঁত কেইজন আছিলে? তিনিজন। হ'লেও কিন্তু তই সিহঁতক আগতে হাত দাঙিব নালাগিছিল। আজি যদি তোক সেই ল'ৰাজনে নবচালে হয়, ভগৱানেহে জানে তোৰ কি অৱস্থা হ'লে হয়। য়েছ, ভগৱানে জানে, সেইকাৰণেতো সেই ল'ৰাজনে বচালে। তোক বাৰু বচাই পঠিয়ালে, সিফালে ল'ৰাজনৰ বা কি অৱস্থা হৈছে? ল'ৰাকেইজনে যদি তাক ধৰি লৈ মাৰে তেতিয়া কি অৱস্থা হ'ব? হ'বই নোৱাৰে মা, মই যিখিনি দেখি আহিলোঁ সিহঁতে তাক মাৰিব, ওলটাই সিহে সিহঁতক মাৰিব। ঘৰত কোনোবা আছেনে? অ' মা, বাহিৰত কোনোবা আহিছে, বলচোন বাৰু চাওঁগৈ। কাক বিচাৰিছে? ইমান ডাঙৰ সহায় কৰিলা নকম নে? বাবা, মাজনীক সহায় কৰাৰ বাবে তোমাক বহুত ধন্যবাদ। মই বিপদৰ পৰা মানুহক সহায় কৰি বহুত ভাল পাওঁ, আৰু ঘৰৰ মানুহক সহায় কৰিতো মই বহুতেই ভাল পাওঁ। আচ্ছা, আপোনালোকৰ ঘৰত মই বিশেষ কথা এটা কাৰণে ইয়ালৈ আহিছোঁ। কি কথা? অঁ তোমাক দেখোন বহিবলৈ দিয়া হোৱা নাই মাজনী। হ'ব হ'ব, নালাগে,
মই মানে আপোনালোকৰ ঘৰত এমাহৰ বাবে এটা ভাড়া বিচাৰিছোঁ। অ আছে আছে, আমাৰ আছে। মাজনী, ক'ত আমাৰ ভাড়া ৰুম আছে? মা, এমাহৰ বাবেহে থাকিব, এই সৰু ৰুমটোতে থাকিব। হ'ব দিয়ক, যদি নাই নালাগে বাৰু, মই বেলেগৰ ঘৰতে ভাড়া ৰুম বিচাৰিব পাৰিম। বাবা, তুমি আমাক ইমান ডাঙৰ সহায় কৰিছা, তোমাক অকণমান সহায় কৰিব নোৱাৰিম দে? হ'ব দে, এই ৰুমটোতে তুমি থাকিব পাৰিবা, মাত্ৰ এমাহৰ বাবেহে। হ'ব দিয়া, এতিয়া ব'লা ভিতৰলৈ আহ। বাবা, যদি তুমি বেয়া নোপোৱা তোমাৰ নামটো কবা নেকি? অ নিশ্চয় নিশ্চয়, মোৰ নাম আকাশ। কি কলা? মোৰ নাম আকাশ, পাহৰিলে? মোৰ নাম আকাশ। তেনেহলে মই তোমাক আকাশ দা বুলি মাতিব পাৰো? চিয়ৰ চিয়ৰ, নিশ্চয় পাৰিবা, মোক তুমি আকাশ দা বুলি মাতিব পাৰিবা দেই। বাবা, তুমি এখন নিজৰ ঘৰ বুলিয়েই ধৰি ল'বা, তোমাৰ ৰুমটো দেখাই দিলো নহয়, মাজনীয়ে তোমাৰ ৰুমৰ তালাটো খুলি দিব, ৰুমত বিচনা পত্ৰ সকলোবোৰ আছে, কিবা দৰকাৰ হ'লে মাজনীক ক'বা। মানে তোমাৰ নামেৰে মোৰো এজন দাদা আছিল, মই জন্ম নহওঁতেই সি হেৰাল, সেই কথাটোকে চাগে মাৰ মনত পৰি ইয়াৰ পৰা আঁতৰি গ'ল। পিছে দাদাজনৰ কিবা খা খবৰ পালেনে নাই? নাই, দেউতাই দাদাৰ অনুসন্ধান কৰোঁতে কৰোঁতে দেউতাও ঢুকাল, এতিয়ালৈকে দাদাৰ কোনো খা খবৰেই পোৱা নাই। হয় নেকি? পিছে কোৱাচোন, দেউতা কেনেকৈ থকা? তুমি আজিয়ে ইমানবোৰ কথাৰ অনুসন্ধান ল'ব নালাগে, এমাহত সকলো লাহে লাহে গম পাই যাব। অঁ, তুমি ফ্ৰেছ হৈ লোৱাচোন। ঠিক আছে, হ'ব দিয়া। দীপ্তি, তুমি আজি মোক ইয়ালৈ ইমান জোৰ কৰি মাতি কিয় আনিলা? ইয়ালৈ জোৰ কৰি মাতি অনাৰ বাবে বেয়া পালা নেকি? নাই পোৱা, কথা হ'ল তুমি মোক ইয়ালৈ মাতি অনাত কৈ ঘৰতে দেখোন ভালদৰে কথা পাতিব পাৰিলা। কিন্তু মই নোৱাৰোঁ। কিয়? মানে মই তোমাৰ লগত মুকলিমূৰীয়াকৈ কথা পাতিব বিচাৰোঁ। মোৰ লগত মুকলিমূৰীয়াকৈ কথা পতাৰ কি উদ্দেশ্য? সঁচা কথা ক'বলৈ গ'লে তুমি বেয়া নোপোৱাতো? নাপাওঁ, কোৱাচোন কি? মানে মই তোমাক বহুত ভাল পাই পেলাইছোঁ। সেইবোৰ বহুত কথা, তুমি মোক নুসুধাকৈ ইমান ডাঙৰ সিদ্ধান্ত এটা ল'ব নালাগিছিল, তুমি বহুত ভুল কৰিলা, আহা ঘৰলৈ। আকাশ দা, তুমি মোক কিয় বিয়া পাতিব?
বাবা, তোর জন্মদিনের উপলক্ষে মই তোক এই চেন্ডালকে দিলো। তুই কিন্তু এই চেন্ডাল সদায় ভাল করে রাখবি দেই। এইডাল তুমি কত পালা? নাজানো, মই তো সরু থাকুতে এইডাল আকাশক পিন্ধাই দিছিল। কোয়াচোন তুমি কত পালা? মই বিশেষ একো নাজানো, কিন্তু যেতিয়াৰ পৰা জানো তেতিয়াৰ পৰা এইডাল মোৰ গলতে আছে। তার মানে তুমি? ও মা, মই আপোনার পুত্র আকাশ। বাবা, তো এবার দিলে কোন?